পিজু হাজৰিকা ডাঙৰীয়াই কৈছিলে ঊনৈশ মাৰ্চৰ দিনা সোণাৰীত কৈছিলে যে যদি তপন গগৈ হাৰে তেতিয়াহ'লে তেখেতে অসমৰ ৰাজনীতি ত্যাগ কৰিব আৰু কৈছিলে যে মই অহংকাৰ কৰি কোৱা নাই তাৰমানে অহংকাৰত কৈছে তেখেতে তেখেতে গৰ্ব কৰি অহংকাৰ কৰি কৈছে যে তপন গগৈ জিকিবই দুইৰ পৰা আঢ়ৈ লাখ ভোটৰ ভিতৰত ব্যৱধানত জিকিব আৰু যদি গৌৰৱ গগৈ জিকে তেতিয়াহ'লে তেওঁৰ ৰাজনীতিয়ে নকৰে তেনেকুৱা ধৰণৰ চূড়ান্ত অহংকাৰ তেখেতে প্ৰকাশ কৰিছে গতিকে এতিয়া সেইকাৰণে মই ভাবোঁ যে দুহেজাৰ চৌবিশ চনৰ লোকসভা নিৰ্বাচনটোত অসমৰ মানুহে যে বিজেপিৰ বিৰুদ্ধে ভোটদান কৰিলে বিজেপিৰ বিপৰীতে যে কথা ক'লে তাৰ প্ৰধান এটা কাৰণ হ'ল হিমন্ত বিশ্ব শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাৰ সাংগু পাংগুবিলাকৰ অহংকাৰ আজি হিমন্ত বিশ্ব শৰ্মাই যেতিয়া কৈ দিয়ে যে মই আপোনালোকক আমুক দিম মই আপোনালোকক তামুক দিম মই আপোনালোকক তামুক দিছোঁ গুচুক দিছোঁ পুচুক দিছোঁ মানে কোনে কৈছে এজন ৰজাই কৈছে কাক কৈছে ৰজাক কৈছে গণতন্ত্ৰত কোৱা নাই ৰাইজৰ টকাৰে যে তেখেতে এখন আঁচনিহে ঘোষণা কৰিছে সেই কথাটো তেখেতে কোৱা নাই তেখেতে যেন গোটেই ৰাইজখিনি কিনি পেলালে এখন আঁচনি দি মই আমুক দিছোঁ মইহে দিছো মোৰ বাহিৰে কোনে দিব পাৰিব সেই অহংকাৰেৰে তেখেতসকলক ডুবাল হিমন্ত বিশ্ব শৰ্মাই বাৰম্বাৰ কৈ আছিলে যে মই আহোমৰ কাৰণে আমোদ কৰিছো লাচিত বৰফুকনৰ ছেমিনাৰ পাতিছো লাচিত বৰফুকনৰ ৰচনা প্ৰতিযোগিতা পাতিছো লাচিত বৰফুকনৰ ষ্টেচু বনাইছো মোক কিয় আহোমে ভোট নিদিব যোৰহাটত আমি জিকিমেই এই দম্ভ তেওঁলোকৰ আছিলে কিন্তু যোৰহাটৰ আহোম মানুহে স্বাভিমানী আহোম মানুহে ভাবিলে যে লাচিত বৰফুকনে দেশৰ কাৰণে ইমান কাম কৰিছে দেশখন বচাই গৈছে দেশখন মোগলৰ পৰা বচাই গৈছে সেই লাচিত বৰফুকনৰ কাৰণে সামান্য এটা কাম কৰিছে সেই সামান্য কাম কৰাৰ পাছতো যদি তেওঁলোকে লাচিত বৰফুকনক যদি এনেকুৱালৈকে অপমান কৰিব পাৰে আহোম জাতিক যদি ব্লেকমেইল কৰিব পাৰে এইটোতো কেতিয়াও মানি ল'ব পৰা কথা নহয় এই অহংকাৰৰ পতন ঘটিলে আজি যোৰহাটত সেইকাৰণে মই বাৰম্বাৰ কৈছোঁ যে দুহেজাৰ চৌব্বিছ চনৰ লোকসভাৰ নিৰ্বাচনটো হ'ল বিজেপিৰ অহং বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতি বিজেপিৰ ফেঁচিবাদ আৰু বিজেপিৰ দম্ভৰ পতন এইটো হ'ল পতনৰ আৰম্ভণি আপোনালোকে এই অহংকাৰৰ কথাটো আমি কোৱাৰ এতিয়া প্ৰয়োজন নাই বিজেপিৰ লিডাৰবিলাকে এতিয়া বিজেপি দলটো যে অহংকাৰী হৈ পৰিছে এফালৰ পৰা কৈ আছে কালি মৃণাল শইকীয়া ডাঙৰীয়া বিধায়ক তেখেতে স্পষ্টভাৱে বিজেপি কিমান অহংকাৰী হৈ পৰিছে সেই কথা কৈছে কালি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই অপেনলি প্ৰতিদিন টাইমত অপেনলি বিজেপিৰ নেতাবিলাক কিমান অহংকাৰী হৈ পৰিছে সেইটো কথা কৈছে অশোক শৰ্মা ডাঙৰীয়াই তেখেতে অত্যন্ত অপেনলি কৈ দিছে যে মুখ্যমন্ত্ৰী আৰু তেওঁ সংগো পাংগুবিলাকৰ অহংকাৰেই বিজেপি দলটোক ডুবাব ৰাজেন গোহাঁই অতি স্পষ্টকে কৈ দিছে যে বিজেপি দলটোত হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁ সাংগু পাংগুবিলাকৰ অহংকাৰেৰে ডুবাব মৃণাল শইকীয়াই কৈছে যে বিজেপি ডুবাইছে পৰিভ্ৰমী চৰাইবিলাকে নতুনকৈ অহা কংগ্ৰেছী বিলাকে গতিকে আমি দেখিবলৈ পাইছো যে এই মুহূৰ্তত আমি দেখিবলৈ পাইছো যে বিজেপিৰ কালি অহংকাৰৰ পতন ঘটিছে বিজেপিৰ কালি সাম্প্ৰদায়িকতাৰ পতন ঘটিছে বিজেপিৰ যি সাম্প্ৰদায়িক মেৰুকৰণৰ ৰাজনীতি বিষবাস্ত বিয়পাৰ ৰাজনীতি সেইটোৰ পতন ঘটিছে আৰু সেইকাৰণে এই মুহূৰ্তত মই ভাবোঁ যে অসমৰ ৰাইজক আমি সকলোৱে কংগ্ৰেছুলেট কৰা দৰকাৰ আমি সকলোৱে অভিবাদন জনোৱা দৰকাৰ যে অসমৰ ৰাইজ সাম্প্ৰদায়িক ৰাজনীতিৰ মোহৰ পৰা আঁতৰি আহি এটা বিবেকৰ সংগ্ৰাম তেওঁলোকে গঢ়ি তুলিলে আৰু সেইকাৰণে দুহেজাৰ চৌবিশ চনৰ যি আমাৰ জয় বিৰোধী পক্ষৰ যি জয় এই জয় আমাৰ দলবিলাকৰ জয় নহয় এয়া অকল জনতাৰ জয় সেই কথাটোকে কবৰ কাৰণে মই আপোনালোকক ইয়ালৈ নিমন্ত্ৰণ কৰি আনিলো